হেল্ল' এভৰি ওৱান আই ৱেলকাম টু মাই ইউটিউব চেনেল ষ্টাডি ভাস্কৰ মই আজি আপোনালোকৰ ওচৰত কেইটামান গুৰুত্বপূৰ্ণ কথা যোনটো আমাৰ অনগ'ৱিং ৰিক্ৰুটমেণ্ট যোনটো এল পি ইউ পি ৰিক্ৰুটমেণ্ট চলি আছে সেই বিষয়ে কিছু কথা আপোনাক অৱগত কৰাব বিচাৰোঁ আৰু লগতে এতিয়া যে নতুন যে নিয়ম ওলাইছে যে চি টেটকো ইয়াত এপ্লাই কৰিব দিয়া হ'ব লগতে এ টেটক দিয়া হ'ব তাৰ কাৰণে কিমান কাট অফ বাঢ়িব আৰু কি মানে কোন কোন ডিষ্ট্ৰিক্টত কিমানকৈ কাট অফ যাব তাৰ বিষয়ে মই এক আপোনাক আভাস দিব বিচাৰোঁ সো এইবার কি হল আপনার যদি সিটেট হৈ গৈছিল শেহতিয়াকি সিটেট হৈ গেছে টু থাউজেন্ড টুয়েনটি টুত টু থাউজেন্ড সিটেট হৈ দিছে যোগা যোগাকালি রিজাল্ট দি দিছে টু মাৰ্চ থ্ৰী মাৰ্চৰ ৰিজাল্টটো দি দিছে এই ৰিজাল্ট দিয়াৰ বাবে কি কৰিলে আকৌ প'ৰ্টেলটো অ'পেন কৰি দিলে চ' প'ৰ্টেল অ'পেন কৰাৰ বাবে এতিয়া এতিয়া কাট অফটো যথেষ্ট হাই যোৱাৰ চাঞ্চেছ আছে কিয়নো বহুত প্ৰাৰ্থী আপোনাৰ চি টি এটত অৱ অৱতীৰ্ণ হৈছে আৰু তেওঁ উত্তীৰ্ণ হৈছে চ' তেওঁলোকে আকৌ এপ্লাই কৰিব চ' নেচাৰেলি অলপ কাট অফ অলপ হ'লেও হাই যাব কিয়নো বহুতো কেণ্ডিডেট এতিয়া ভাল ভাল মাৰ্কছ থকা চি টি এটত ভাল প্ৰদৰ্শন কৰি নতুনকৈ এপ্লাই কৰিব চ' তাৰ কাৰণে অলপমান কাট অফ হাই যোৱাৰ চাঞ্চেছ আছে কিয়নো বহুতো কেণ্ডিডেট এতিয়া ভাল মাৰ্কছ লৈ পাছ কৰা আছে চ' সেইটো কাৰণে কাট অফ হাই যাব আৰু অলৰেডি চিটেট পাছ কৰাও বহুত আছে সেই ব্যক্তিসকলেও এপ্লাই কৰিব চ' কাট অফ হাই যোৱাৰ চান্সেছ বহুত বেছি চ' কিমান যে যাব পাৰে সেই বিষয়ে মই এক সৰু আভাস দিব বিচাৰোঁ ডিষ্ট্ৰিক্ট ৱাইজ চ' আপোনালোকে ভিডিঅ' লাষ্টলৈকে চাব এইটো আছিল আমাৰ যোনটো ৰিক্ৰুটমেণ্ট পাঁচ হাজাৰ পাঁচ হাজাৰ তিনিশমান প'ষ্ট আছিল তাত কিমান কি যাব এইবাৰ কেণ্ডিডেট বহুত বেছি কিয়নো এ টেড পাছ কৰাও আছে চি টেট পাছ কৰা আছিল লগতে এইবাৰ নতুনকৈ ৰিজাল্ট দিয়াও এপ্লাই কৰিব চ' কেণ্ডিডেটৰ সংখ্যা বহুত হ'ব চ' কিমান কি যাব কাট অফ তাৰ বিষয়ে মই সৰু আভাস দিব বিচাৰোঁ চাওক বৰপেটা ডিষ্ট্ৰিকত য'ত আপোনাৰ ইউ আৰৰ প'ষ্ট আছে এঘাৰটা তাত ইউ আৰ কাট অফ যথেষ্ট হাই যাব কিন্তু অ' বি চি এম অ' বি চিৰ কাট অফ কাট অফ যদি আপোনাৰ যদি ট'টেল বৰপেটা ডিষ্ট্ৰিক্টত ট'টেল যদি আপোনাৰ দুশ দহৰ প্লাছ আছে দেন আপুনি এপ্লাই কৰিব পাৰে অ' বি চি যদি চান্সেছ আছে অ'কে দুশ দহ প্লাছ হ'লে আপোনাৰ চান্সেছ হাই আছে আভাক দিছোঁ এইটো আপুনি ভাবি নল'ব যে এইটো একচুৱেল কাঠক মই জাষ্ট এটা আইডিয়া দিছোঁ আপোনাক ইফালে আপোনাৰ বঙাইগাঁও বঙাইগাঁৱত অ' বি চিৰ প'ষ্ট কম আছে ইউ আৰৰ বেছি আছে তাত আপোনালোকৰ টু টুৱেলভ বা টু ফিফটিনমান হ'লে দুশ বাৰ প্লাছ হ'লে চাঞ্চেছ হাই আছে অ'কে দেন আপোনাৰ দৰং এনেকৈ যদি আপোনাৰ ট'টেল মাৰ্কছ এজ এ হ'ল ক'ব গ'লে যদি আপোনাৰ অ' বি চি হয় দেন দুশ দহ প্লাছ দুশ বাৰ বা দুশ দহ প্লাছ আছে যদি দুশ বাৰৰ ভিতৰত দুশ বিছ তেনেকৈ আছে যদি আপোনাৰ চান্সেছ আৰ হাই যদি আপুনি ইউ আৰ হয় ইউ আৰ হ'লে আপোনাৰ প্ৰায় দুশ চৈধ্যৰ পৰা প্লাছ হ'লে চান্সেছ আৰ হাই এইটো জাষ্ট এটা এক্সপেক্টেড কৰিছোঁ ইয়াতকৈ তলতো যাব পাৰে জাষ্ট মোৰ আইডিয়া এটা চ' যদি আপোনাৰ যদি এছ চি হয় দেন আপোনাৰ টু টু জিৰ' ফাইভৰ প্লাছ টু জিৰ' ফাইভৰ প্লাছ হ'লে চান্সেছ আৰ হাই যদি আপুনি এছ টি হয় দেন টু জিৰ' থ্ৰী প্লাছ হ'লে আপোনাৰ চান্সেছ হাই বোলে আপুনি মন কৰিব মই ডিষ্ট্ৰিক্ট ৱাইজ ডিটেইল কাট অফৰ ভিডিঅ' দিম অলপ দিন পিছত চ' আপোনালোকে নিজে অলপমান চাব যে কিমান কি যাব আৰু আপুনি ডিষ্ট্ৰিক্ট চুজ কৰোঁতে অলপ মই জুডিচিয়াৰী চুজ কৰিব এইটো ডিষ্ট্ৰিক্ট চুজ কৰক বুলি মই নকওঁ কিয়নো নিজৰ নিজৰ মতামতৰ ওপৰত আছে চ' ইউ পিত আপোনাৰ যদি ইউ পিত ইউ পিত যদি আপোনাৰ ইউ আৰ হয় দেন আপোনাৰ তিনিশ প্লাছ আছে দেন চান্সেছ আৰ হাই অ'কে যদি আপুনি অ' বি চি হয় অ' বি চি হ'লে আপোনাৰ টু এইট্টি ফাইভ টু এইটি ফাইভ প্লাছ টু এইটি ফাইভ টু টু নাইণ্টি প্লাছ টু নাইণ্টি প্লাছ হ'লে আপোনাৰ চান্সেছ আৰু হাই কিয়নো প'ষ্ট কম আছে যে আৰু লগতে এইবাৰ আকৌ এপ্লাই কৰিব চ' কাট অফ নেচাৰেলি হাই যাব চ' এইটো আছিল ভিডিঅ' আপুনি ভালদৰে চাই চিতি এপ্লাই কৰিব আৰু নিজৰ বিবেক বুদ্ধিৰে কৰিব বহুতৰ কথা নুশুনিব মানুহে কিবা কিবি কৈ থাকে মানুহৰ কথা শুনিলে আপুনি নিজৰে নিজৰ বিবেক বুদ্ধি লগাব আৰু ক'ত কি এপ্লাই কৰিলে ঠিক হ'ব আপুনি নিজে বিবেচনা কৰিব কিয়নো কিয়নো ডিস্ট্রিক্ট আর যদি আপনার পোস্ট সিলেকশনটা এটা ডর ষ্ট্ৰাগল হয় এই যদি আপনি ভালদরে করে আপনি এটা চাকরি পয়ার চান্সেস হয় থাকে সো থ্যাংক ইউ ফর ওয়াচিং হ্যাভ এ নাইস